কংগ্ৰেছ দলক অতি স্পষ্টভাৱে জনাই দিব খুজিছোঁ যে উপ নিৰ্বাচনত আমি একেলগে খেলিব লাগে আৰু পঞ্চায়ত নিৰ্বাচনো একেলগে খেলিব লাগে আৰু পঞ্চায়ত নিৰ্বাচন উপ নিৰ্বাচন খেলি ছাব্বিছলৈকে আমি একেলগে আগবাঢ়িব লাগে আৰু এতিয়া অকণমান ভালদিন আহোঁতে যদি কংগ্ৰেছেও বিজেপি দলৰ নিচিনাকৈ আমাৰ আপোনাৰ এলায়েন্সৰ পাৰ্টনাৰবিলাকক যদি এৰি থৈ যাব খোজে তেতিয়াহ'লে আমি কেতিয়াও এই কথাটো সহ্য নকৰিম কংগ্ৰেছৰ লগত এখন বৈঠক ইতিমধ্যে আমাৰ হৈ গৈছে অল পাৰ্টিৰ এখন বৈঠক হৈ গৈছে কালি পৰহি এখন বৈঠক হৈ গ'ল আকৌ অহা আঠ তাৰিখৰ দিনা ভূপেন বৰা লুৰিণজ্যোতি গগৈ আৰু মই আমি তিনিজনৰ এখন বৈঠক হ'ব কাইলৈ কাইলৈ আমাক মাতিছে তো কাইলৈ আমি এবাৰ বৈঠক বহিম আমাৰ কথাটো খুব স্পষ্ট দেই মই একদম ক্লিয়াৰ কথা কোৱা মানুহ ভাল পালে বেয়া পালে সকলো সময়তে মই সদায় ক্লিয়াৰ কথা কোৱা মানুহ নে বিপদৰ সময়ত বেয়া দিনত আমাক ব্যৱহাৰ কৰি ভাল দিন অহাৰ পৰিৱেশ দেখিলে আমাক লাভ দিলে আমি কেতিয়াও লগত নাথাকো আমি আমাৰ স্বাভিমান লগত লৈ থাকিম আৰু সেইকাৰণে কংগ্ৰেছ দলক অতি স্পষ্টভাৱে জনাই দিব খুজিছোঁ যে উপ নিৰ্বাচনত আমি একেলগে খেলিব লাগে আৰু পঞ্চায়ত নিৰ্বাচনো একেলগে খেলিব লাগে আৰু পঞ্চায়ত নিৰ্বাচন উপ নিৰ্বাচন খেলি ছাব্বিছলৈকে আমি একেলগে আগবাঢ়িব লাগে আৰু এতিয়া অকণমান ভাল দিন আহোতে যদি কংগ্ৰেছেও বিজেপি দলৰ নিচিনাকৈ আমাৰ আপোনাৰ এলায়েন্সৰ পাৰ্টনাৰবিলাকক যদি এৰি থৈ যাব খোজে তেতিয়াহ'লে আমি কেতিয়াও এই কথাটো সহ্য নকৰিম সেইকাৰণে অতি স্পষ্ট মোৰ ক্ষেত্ৰত লোক ডাক নাই আমি বিজেপি বিৰোধী আমি বিজেপিক খেদিম আমি বিজেপিক সৰুৱাম তাত আমি দৃঢ় প্ৰতিজ্ঞ কিন্তু একেটা সময়তে বিজেপিৰ কি কয় কংগ্ৰেছ দলেও যদি গণতান্ত্ৰিক নীতি নিয়ম মানি নচলে আৰু যদি আমাক হেঁচা মাৰি ধৰি তেওঁলোকৰ দৰকাৰৰ সময়ত আমাক ব্যৱহাৰ কৰে আৰু অদৰকাৰৰ সময়ত আমাক লাদ মাৰি দিব খোজে তেতিয়াহ'লে আমি তেওঁলোকৰ লগত নাই এই কথাটো স্পষ্টকৈ কৈ দিছোঁ কংগ্ৰেছৰ লগত এখন বৈঠক ইতিমধ্যে আমাৰ হৈ গৈছে অল পাৰ্টিৰ এখন বৈঠক হৈ গৈছে কালি পৰহি এখন বৈঠক হৈ গ'ল আকৌ অহা আঠ তাৰিখৰ দিনা ভূপেন বৰা লুৰিণজ্যোতি গগৈ আৰু মই আমি তিনিজনৰ এখন বৈঠক হ'ব কাইলৈ কাইলৈ আমাক মাতিছে তো কাইলৈ আমি এবাৰ বৈঠক বহিম আমাৰ কথাটো খুব স্পষ্ট দেই মই একদম ক্লিয়াৰ কথা কোৱা মানুহ ভাল পালে বেয়া পালে সকলো সময়তে মই সদায় ক্লিয়াৰ কথা কোৱা মানুহ নে বিপদৰ সময়ত বেয়া দিনত আমাক ব্যৱহাৰ কৰি ভাল দিন অহাৰ পৰিৱেশ দেখিলে আমাক লাড দিলে আমি কেতিয়াও লগত নাথাকো আমি আমাৰ স্বাভিমান লগত লৈ থাকিম আৰু সেইকাৰণে কংগ্ৰেছ দলক অতি স্পষ্টভাৱে জনাই দিব খুজিছোঁ যে উপ নিৰ্বাচনত আমি একেলগে খেলিব লাগে আৰু পঞ্চায়ত নিৰ্বাচনো একেলগে খেলিব লাগে আৰু পঞ্চায়ত নিৰ্বাচন উপ নিৰ্বাচন খেলি ছাব্বিছলৈকে আমি একেলগে আগবাঢ়িব লাগে আৰু এতিয়া অকণমান ভালদিন আহোঁতে যদি কংগ্ৰেছেও বিজেপি দলৰ নিচিনাকৈ আমাৰ আপোনাৰ এলায়েন্সৰ পাৰ্টনাৰবিলাকক যদি এৰি থৈ যাব খোজে তেতিয়াহ'লে আমি কেতিয়াও এই কথাটো সহ্য নকৰিম সেইকাৰণে অতি স্পষ্ট মোৰ মোৰ ক্ষেত্ৰত লোক ডাক নাই আমি বিজেপি বিৰোধী আমি বিজেপিক খেদিম আমি বিজেপিক সৰুৱাম তাত আমি দৃঢ় প্ৰতিজ্ঞ কিন্তু একেটা সময়তে বিজেপিৰ কি কয় কংগ্ৰেছ দলেও যদি গণতান্ত্ৰিক নীতি নিয়ম মানি নচলে আৰু যদি আমাক হেঁচা মাৰি ধৰি তেওঁলোকৰ দৰকাৰৰ সময়ত আমাক ব্যৱহাৰ কৰে আৰু অদৰকাৰৰ সময়ত আমাক লাদ মাৰি দিব খোজে তেতিয়াহ'লে আমি তেওঁলোকৰ লগত নাই এই কথাটো স্পষ্টকে কৈ দিছো